Welcome to official Sexistive channel. ৰিজনিঙৰ এটা ক্লাছ ল'ব গৈছোঁ মই নিজেও অকণমান মনত পেলাবলৈ চেষ্টা কৰিছোঁ। এয়া চোৱা বুডমাছ ৰিজনিঙৰ ওপৰত বুডমাছৰ ওপৰত 1 নম্বৰ বা 2 নম্বৰ কমন আহে আৰু আমি এক এক নম্বৰৰ কাৰণে বিভিন্ন ধৰণৰ টপিকবোৰ ক্লিয়াৰ কৰিব লাগিব। এক এক নম্বৰৰ কাৰণে কষ্ট কৰিব লাগিব, ঠিক আছে। এতিয়া চোৱা বুডমাছ মানে কি? বুডমাছ মানে হৈছে বিএ ব্ৰেকেট বুজায়, ৱে অফ বুজায়, ডিএ ডিভাইড বুজায়, এমএ মাল্টিপ্লাই বুজায়, এ এডিশ্যন আৰু এছে ছাবট্ৰেকশ্যন বুজায়, ঠিক আছে। লিখি দিছোঁ মই ইয়াত বিএ ব্ৰেকেট, ৱে অফ, ডিএ ডিভাইড, এমএ মাল্টিপ্লাই, এ এডিশ্যন আৰু এছে ছাবট্ৰেকশ্যন, ঠিক আছে। এডিশ্যন মানে ইয়াত চোৱা লিখা আছে যোগ বিয়োগ এনেকৈ লিখা আছে, মাল্টিপ্লাই মানে পূৰণ এনেকৈ লিখা আছে, ঠিক আছে। অফে ইনটু বুজায় আৰু তোমাৰ কটাকটিও বুজায়, ঠিক আছে। এতিয়া ইয়াত আছে ৰুলছ নাম্বাৰ 1। ৰুলছ নাম্বাৰ 1ত আছে সৰু ব্ৰেকেটৰ কামবোৰ আমি ফাৰ্ষ্টত কৰিব লাগে, তাৰপিছত আমি ব্ৰিজ কুটিল বন্ধনী যিটো থাকে ইয়াৰ কামবোৰ আমি ছেকেণ্ডত কৰিব লাগে, তাৰপিছত আমি ডাঙৰ ব্ৰেকেটৰ কামবোৰ একেবাৰে শেষত কৰিব লাগে। ৰুলছ নাম্বাৰ 2ত আছে অফৰ কামবোৰ আমি তাৰপিছত কৰিব লাগে, অফ অৰ্থাৎ অৰ্থাৎ কটাকটিৰ কামবিলাক ছেকেণ্ডত কৰিব লাগে। তাৰপিছত 3 নম্বৰত ডিভাইডৰ কামবোৰ কৰিব লাগে, 4 নম্বৰত পূৰণৰ কামবোৰ কৰিব লাগে, 5 নম্বৰত যোগৰ কাম, একেবাৰে শেষত বিয়োগৰ কামবিলাক কৰিব লাগে, ঠিক আছে। এতিয়া আমি এটা অংক লৈ বস্তুখিনি অকণমান বুজোৱা আহা। ইয়াত মই চোৱা এটা মেথছ লৈছোঁ, এইটো ইয়াত অনলি ডিভাইডৰ ওপৰত আছে বুডমাছ, ঠিক আছে। ডিভাইডৰ ওপৰত যেতিয়া থাকিব সদায় বাওঁফালৰ পৰা ষ্টাৰ্ট কৰিব, ঠিক আছে। এতিয়া চোৱা ইয়াত যদি মই 36ক 360ক যদি কটাকটি কৰোঁ তেতিয়াহ'লে কিমানত যাব? 1 দিলে 10 বাৰত যাব, ঠিক আছে। এতিয়া যদি কোনোবাৰ পাজুল লাগে ইয়াক 36ৰে 36ক এবাৰ আৰু 0 ডাইৰেক্ট কাটি যাব, হৈছে ওপৰত গুচি যাব, ঠিক আছে। এনেকৈ আমি 10 বাৰ গৈছে। এতিয়া তাৰপিছত আমি কি কৰিম? তাৰপিছত চোৱা ইয়াত কটাকটি নাযায়, হয়নে? তাৰপিছত আমি 10ক এক চিধা কি কৰিম? নমাই দিছোঁ, 10ক চিধা নমাই দিছোঁ। তাৰপিছত ইয়াক মই 6ক লৈ আহিম, ঠিক আছে। 6ক লৈ আহিম আৰু সেইফালে আৰু কি আছে? এইটো আছে, হয়নে? এতিয়া মই ইয়াত কি কৰিম? ইয়াত ইনটু লগাই দিম, ইনটু লগাই ইয়াত 1 আছে 1 ৰাখি দিম আৰু ইনটু লগাই দিম আৰু ইয়াত আছে 1 আনিছোঁ, তাৰপিছত 5 আহি যাব তলত, হয়নে? কাৰণ মই যেতিয়া আমি মানে হৰণক যেতিয়া আমি পূৰণলৈ নিম তেতিয়া ভাগৰ মান সদায় উল্টি যায়, হয়নে? তললৈ আহি যায়, সেইকাৰণে এনেকুৱা হৈছে, ঠিক আছে। তাৰপিছত আমি কি কৰিম? এতিয়া চাম আমি এই 6ৰে 10ত কিমান বাৰ যাব, ঠিক আছে। তো 6ৰে 10ত কিমান বাৰ যাব? 2ৰে আমি কটাকটি কৰিম, 2 দিয়ে 3 বাৰ আৰু 2 দিয়ে 5 বাৰ, হয়নে? 2 দিয়ে 3 বাৰ, 2 দিয়ে 5 বাৰ, 5ক কাটি দিছোঁ, ঠিক আছে। এতিয়া এনচাৰ কিমান পালোঁ আমি? 1/3। এনচাৰ কিমান পালোঁ? 1/3, এইটো হৈছে এনচাৰ, ঠিক আছে। এনেকৈ প্ৰথমে বাওঁফালৰ পৰা ষ্টাৰ্ট কৰিছোঁ, তাৰপিছত 36ৰে ইমানক কাটিছোঁ, কটাৰ পিছত 10 পাইছোঁ, 10টো ইয়াত বহাই দিছোঁ, এইটো পূৰণত লৈ আহিছোঁ সেইকাৰণে তলত আহি গৈছে। তাৰপিছত আকৌ 1ক ডাইৰেক্ট ৰাখি দিছোঁ আৰু ইয়াক পূৰণ কৰি দিছোঁ বাবে 5 তলত আহি গৈছে, ঠিক আছে। এইটো দি ইয়াক 2ৰে 3 বাৰ কাটিছোঁ আৰু ইয়াক 2ৰে 5 বাৰ গৈছে, 5 কেঞ্চেল হৈ গৈছে, 1/3 এনচাৰ হৈ গৈছে, ঠিক আছে। তাৰপিছত আছে এইটো একেবাৰে সহজ, ঠিক আছে। 4/3 হৰণ 8/5, ইয়াক আমি সহজ পদ্ধতিৰে কৰিব পাৰোঁ। 4/3 ইয়াক আমি ইনটু কৰি দিম, ইনটু কৰি দিয়াৰ লগে লগে মানবিলাক উল্টি যায়, হয়নে? মানবিলাক উল্টি গৈছে, তাৰপিছত একেবাৰে সহজ। তাৰপিছত এতিয়া কাটি দিয়া, ইয়াক 4ৰে কাটিব পাৰোঁ, হয়নে? ইয়াত কিমান বাৰ কাটিব পাৰোঁ? 4 আৰু 8ক কোৱাচোন কিমান হ'ব মানটো? এনচাৰটো মই লিখি দিছোঁ 1/5 ইনটু কিমান আহিব? 6 আহিব, হয়নে? কেনেকৈ আহিছে?
ইয়াক যেতিয়া 2ৰে কাটিম মই 3 2 গুণ 6 হয়নে 3 2 গুণ 6 হৈ গৈছে এইটো 3 2 গুণ 6 আৰু 5 × 1 5 5/6 আনসার 5/6 আনসার ঠিক আছে মই চোৱা কি কৰিছোঁ ইয়াত গম পাইছা তোমালোকে ঠিক আছে তাৰপিছত লৈছোঁ এইটো অকণমান টাউনত গৈছোঁ অকণমান জটিলত গৈছোঁ ইয়াত চোৱা লিখা আছে 9 প্লাছ কুটিল বন্ধনী দিয়া আছে 6 প্লাছ 7 অফ 3 মাইনাছ 9 প্লাছ 2 মাইনাছ 6 হৰণ 2 ঠিক আছে এতিয়া আমি কি কৰিব লাগে বুডমাছৰ ৰুলছ মতে প্ৰথমে সৰু সৰু ব্ৰেকেটৰ কামবিলাক কৰিব লাগে ঠিক আছে সৰু ব্ৰেকেটৰ কামবিলাক প্ৰথমে কৰিব লাগে তো সৰু ব্ৰেকেটৰ কামবিলাক কৰিবলৈ ইয়াত 9 প্লাছ ব্ৰিজ 6 প্লাছ 7 অফ 3 মাইনাছ এমচিএম আহি যাব তাৰপিছত এতিয়া ইয়াত চোৱা 9 প্লাছ মাইনাছ 6 হৰণ 2 প্ৰথমে আমি কিহৰ কাম কৰিব লাগে হৰণৰ কাম কৰিব লাগে তাৰপিছত হৰণৰ কাম হোৱাৰ পিছত আমি কৰিব লাগে পূৰণৰ কাম হোৱাৰ পিছত তাৰপিছত কৰিব লাগে যোগৰ কাম তাৰপিছত একেবাৰে শেষত হয় কিহৰ কাম বিয়োগৰ কাম ঠিক আছে এতিয়া আমি হৰণৰ কাম কৰিম এতিয়া ইয়াত 9 প্লাছ 2 সেম আহি যাব মাইনাছ 2 সেম আহি যাব 2 দি 6 কিমান বাৰ যাব 3 বাৰ এইটো ব্ৰিজটো ইয়াত আহি যাব এই ব্ৰিজটো ইয়াত আহি গৈছে ঠিক আছে তাৰপিছত চোৱা তাৰপিছত 9 প্লাছ ব্ৰিজ 6 প্লাছ 7 অফ 3 মাইনাছ এতিয়া ইয়াত কিমান হ'ব যোগৰ কাম কৰিব লাগে 11 হ'ব মাইনাছ 3 হয়নে এনেকৈ হ'ব ঠিক আছে তাৰপিছত কিমান হ'ব 9 প্লাছ ব্ৰিজ 6 প্লাছ 7 অফ ইয়াত 3 ৰাখিছোঁ মাইনাছ ৰাখিছোঁ 11 পৰা 3 গ'লে কিমান হ'ব 8 হ'ব ব্ৰেকেট উঠি যাব হয়নে ব্ৰেকেট কি হৈ যাব উঠি যাবনি ব্ৰেকেট না কি হ'ব কোৱা 9 প্লাছ 6 প্লাছ এতিয়া আমি অফৰ কাম কৰিবলগীয়া অফ আছে হয়নে অফৰ কাম 7 3 গুণ 21 মাইনাছ 8 ব্ৰিজ ঠিক আছে অকণমান দীঘল হৈ গৈছে মই আৰু শ্বৰ্টকৈ কৰিব পাৰিলোঁ হয় এতিয়া ইয়াত কিমান হ'ব 27 মাইনাছ 8 এতিয়া কিমান হ'ব 9 প্লাছ 20 এইটো কিমান হ'ব 19 হ'বনে 19 ঠিক আছে এতিয়া কিমান হ'ব 28 আনসাৰ ঠিক আছে তাৰপিছত আছে এইটো মেথছ এইটো তোমালোকে নিজে নিজে কৰি দিয়া নিজে নিজে কৰিবলৈ চেষ্টা কৰা আৰু নোৱাৰিলে ক'লে হ'ল